ফেউজী ধৰণীৰ কৃষি চৰালৈ আপোনালোকক স্বাগতম। আমাৰ আজিৰ আলোচনাৰ বিষয় হ'ল ধান খেতিত দেখা দিয়া ৰোগ ব্যাধি আৰু এইবোৰৰ নিবাৰণ ব্যৱস্থা। আৰু মই সমল ব্যক্তি ডক্টৰ ছাদিকুল হুছেইন। ইতিমধ্যে আমি ধান খেতিৰ বহুকেইটা দিশৰ বিষয়ে আলোচনা কৰিলোঁ। আশা কৰোঁ এই আলোচনাৰ পৰা আপোনালোক উপকৃত হৈছে। যিসকলে এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক আগবাঢ়ি যোৱাত সহায় কৰিব। ধান খেতিত বহুকেইটা বেমাৰে আক্ৰমণ কৰে। এইবোৰৰ কিছুমান বেক্টেৰিয়াজনিত অৰ্থাৎ বেক্টেৰিয়াৰ বাবে হয় আৰু আন কিছুমান ভেঁকুৰ বা ফাংগাছৰ বাবে হয়। কিন্তু প্ৰায় দেখা যায় যে এই দুইবিধৰ বাবে হোৱা বেমাৰবোৰ সঠিকভাৱে চিনাক্ত কৰিব নোৱাৰি কৃষকসকল বিপদত পৰে। আনহাতে ভাইৰাছৰ বাবেও ধান গছত বহুকেইটা বেমাৰ হয়। অৱশ্যে এনে বেমাৰ অসমত বৰ কম। ইয়াৰ উপৰি মাটিত ধান গছৰ আৱশ্যক হোৱা পোষক দ্ৰব্যৰ তাৰতম্য ঘটিলেও গছজোপাত কিছুমান বিসংগতিয়ে দেখা দিয়ে। এনে বিসংগতিবোৰক বহুতে ৰোগ বুলি ভুল কৰি ৰোগৰ ঔষধ প্ৰয়োগ কৰি হতাশ হয়। সেয়া আজি আমাৰ আলোচনাত বিভিন্ন কাৰকৰ বাবে হোৱা ৰোগ ব্যাধিবোৰৰ বিষয়ে সুকীয়া সুকীয়াকৈ আলোচনা কৰিবলৈ যত্ন কৰিম, যাতে পথাৰত দেখা দিয়া লক্ষণবোৰ চাই সহজে ৰোগ চিনাক্ত কৰিব পাৰে। প্ৰথমে আলোচনা কৰোঁ বেক্টেৰিয়াৰ বাবে হোৱা ৰোগৰ বিষয়ে। অসমত বেক্টেৰিয়াৰ বাবে ধান গছত প্ৰধানকৈ দুবিধ বেমাৰ হয়। কঠীয়াতলিত নাইবা ধান ৰুই উঠাৰ 10-15 দিনমানৰ পাছত কিছুমান গুচা লেৰেলি পাছত হালধীয়া পৰি মৰি যায়। এই লক্ষণটো ধানৰ প্ৰধান শত্ৰু মজা খোৱাৰ আক্ৰমণৰ প্ৰায় একে। সেইবাবে বহুতে ভুল কৰি কীটনাশক ব্যৱহাৰ কৰি নিৰাশ হয়। কঠীয়াতলিতে হওক বা মূল পথাৰতে হওক এনে লক্ষণ দেখিলে মৰা পোখাটো সামান্য টানি চাব। দেখা গ'ল এইটো সহজে উঠি আহিল, অৰ্থাৎ এয়া মজা খোৱাৰ আক্ৰমণৰ লক্ষণ। আনহাতে যদি পোখাটো সহজে উঠি নাহে তেন্তে তেনে মৰা পোখা কেইডালমান ছিঙি আনি হাতেৰে সামান্য চেপা মাৰি দিব। বেয়া গুণযুক্ত হালধীয়া বৰণৰ ৰস ওলাই অহা দেখিলে অনুমান কৰিব পাৰিব যে এয়া বেক্টেৰিয়াৰ বাবে হৈছে। তথাপিও একেবাৰে নিশ্চিত হ'বলৈ পৰীক্ষা এটা কৰি চাব। কাঁচৰ গিলাচ এটাত কিছু পানী লৈ তাত ছিঙি অনা পোখাটো লগে লগে ডুবাই দিয়ক। কিছু সময়ৰ পাছত যদি পানীৰ ভিতৰত থকা পোখাটোৰ চিঙামূৰটোৰ পৰা আঁহৰ দৰে পদাৰ্থ কিছুমান লাহে লাহে নিগৰি অহা দেখে তেন্তে বুজিব যে দৰাটোত বেক্টেৰিয়েল ব্লাইট নামৰ বেমাৰবিধ হৈছে। ধানৰ কোমলীয়া অৱস্থাত দেখা দিয়া বেক্টেৰিয়েল ব্লাইটৰ এই লক্ষণটোক ক্ৰেচেক বুলি কোৱা হয়। বেমাৰবিধ গুচাবোৰ ঠন ধৰাৰ পাছতো দেখা যাব পাৰে। এই অৱস্থাত পাতৰ দুয়োকাষে হালধীয়া বৰণৰ দীঘল দাগ পৰে। বেমাৰ বাঢ়ি গ'লে দাগবোৰ বহল হয় আৰু হালধীয়া বৰণটো ক্ৰমে মুগাৰ পৰা কজলা বৰণৰ হৈ পৰে। এই অৱস্থাত বেমাৰবিধক বেক্টেৰিয়েল লিফ ব্লাইট চমুকৈ BLB কোৱা হয়। ব্লাইট বেমাৰৰ এই দুয়োটা অৱস্থাতে পাথৰ কাষত বা মাজত পানীৰ সৰু সৰু উজ্জ্বল টোপাল কিছুমান দেখা যায়। নিয়ৰৰ কণা যেন লগা এই টোপালবোৰ ৰ'দ উঠাৰ লগে লগে নাইকিয়া হৈ যায়। এনে টোপালবোৰেও বেমাৰবিধ চিনিব পৰাত সহায় কৰে। ধান গছত দেখা দিয়া আন এবিধ বেক্টেৰিয়াজনিত ৰোগ হৈছে বেক্টেৰিয়েল লিফ ষ্ট্ৰিক। এইবিধ বেমাৰ হ'লে প্ৰথমে পাতৰ হীৰা অংশটো স্বচ্ছ হোৱাৰ লগতে সেমেকি থকা দেখা যায়। পাছলৈ দাগবোৰ বাঢ়িবলৈ ধৰে আৰু হালধীয়াৰ পৰা কমলা বুলিয়া হয়। আক্ৰান্ত পাতখিলা সামান্য দুখাই থাকে। এটা কথা মন কৰিব যে ধানত দেখা দিয়া দুইবিধ বেক্টেৰিয়াজনিত ৰোগৰ কাৰণে পাতত দীঘল দাগ পৰে। লিপ ব্লাইটৰ ক্ষেত্ৰত দাগবোৰ পাতৰ কাষৰ পৰা আৰম্ভ হয়, আনহাতে ষ্ট্ৰাইকৰ বাবে পাতৰ মাজভাগৰ পৰা আৰম্ভ হয়। ব্লাইটৰ ক্ষেত্ৰত হালধীয়া বৰণৰ দাগবোৰ পাছলৈ কজালা বৰণৰ হয় আৰু গোটেই পাতখিলা চানি ধৰে। আনহাতে ষ্ট্ৰাইকৰ ক্ষেত্ৰত হালধীয়া দাগবোৰ
পাছলৈ মুগা বৰণীয়া হৈ পাতখিলা বিয়পি পৰে। এই দুইবিধ বেমাৰ বছৰৰ সকলো সময়তে বতাহত থাকে। সেই বীজখিনি সিঁচাৰ আগেয়ে শোধন কৰি ল'লে বেমাৰবিধৰ পৰা বহুখিনি হাত সাৰি থাকিব পৰা যায়। বীজ শোধনৰ বাবে এগ্ৰিমাইচিন, পুচামাইচিন নাইবা ষ্ট্ৰেপ্টমাইচিন নামৰ যিকোনো এবিধৰ 5 গ্ৰাম 10 কিলোগ্ৰাম বীজৰ লগত মিহলাই শোধন কৰিব লাগে। যিবোৰ অঞ্চলত বেমাৰবিধৰ প্ৰাদুৰ্ভাৱ বেছি তেনেবোৰ অঞ্চলত কঠীয়াৰ আগ ছিঙি ৰুব নালাগে, কাৰণ পাতৰ ছিঙা অংশইদি বীজাণু সহজে গছৰ ভিতৰলৈ প্ৰৱেশ কৰিব। পথাৰৰ পানীয়ে বেমাৰ বিয়পি পৰাত সহায় কৰে। আনহাতে বেমাৰবিধ বিয়পি পৰাৰ পাছত ঔষধ প্ৰয়োগ কৰি বিশেষ লাভৱান নহ'ব। সেয়ে ব্লাইট ৰোগ প্ৰতিৰোধ কৰিব পৰা জাত ব্যৱহাৰ কৰাটো অত্যন্ত প্ৰয়োজনীয় কথা। অসম কৃষি বিশ্ববিদ্যালয়ে উদ্ভাৱন কৰা ধানৰ জাতসমূহত এই বেমাৰ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা আছে। তথাপি কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰি বেমাৰ বিয়পাত বাধা দিব পৰা যায়। এখন বহল পথাৰত একেবিধ জাত পৰাপক্ষে ৰুব নালাগে। বহুকেইটা জাত পথাৰত থাকিলে বেমাৰ বিয়পাত বাধাৰ সৃষ্টি হয়। এইখন পথাৰত ৰোগ প্ৰতিৰোধ কৰিব পৰা জাতসমূহ আক্ৰান্ত হোৱা নাই। ৰোগবিধ দেখিলে ইউৰিয়া টপ ড্ৰেছিং বন্ধ কৰি প্ৰতি বিঘাত 4 কিলোগ্ৰাম পটাচ সাৰ ছটিয়াব। বহু সময়ত কেঁচা গোবৰ পানীৰ লগত মিহলাই ছটিয়ালেও ভাল ফল পোৱা যায়। ইয়াৰ বাবে 200 গ্ৰাম কেঁচা গোবৰ 5 লিটাৰ পানীত মিহলাই 7 দিনৰ অন্তৰে অন্তৰে কমেও 3 বাৰ ছটিয়াব। আজি আমি ধান গছত বেক্টেৰিয়াৰ বাবে হোৱা 2বিধ প্ৰধান ৰোগৰ বিষয়ে আলোচনা কৰিলোঁ। ভেঁকুৰৰ বাবে হোৱা ৰোগসমূহৰ বিষয়ে আমি পাছত আলোচনা কৰিম। এই ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰাৰ লগতে সেউজী ধৰণীৰ আন ভিডিঅ'সমূহ চাই থাকিব বুলি আশা কৰিলোঁ। আজিলৈ আহিছোঁ, নমস্কাৰ।